ৰক্সাস আমি এখন কালাডিয়া গাঁও ছয়গাঁও তাত মই মানে শ্বুট কৰিছোঁ এখন চিনেমা আকৌ এখন চিনেমা যেতিয়া মই বম্বেৰ পৰা মই আচলতে বহুত বছৰ ধৰি বম্বেতে আছোঁ আৰু যেতিয়া মই প্ৰথম চিনেমাখনৰ কাৰণে গাঁৱলৈ উভতি আহিছিলোঁ অন্তৰ্দৃষ্টি মেনিক দ্য বাইনোকুলাৰ্ছ সেইখিনি সময়ত আচলতে এটা যান্ত্ৰিক পৰিৱেশত মুম্বাইত মই জীয়াই আছিলোঁ আৰু যেতিয়া মই কলেজত পঢ়িছিলোঁ তেতিয়াই আচলতে চাবলৈ গ'লে গাঁওখন এৰা বুলি নকওঁ কিন্তু যিটো এটা সম্পৰ্ক সেইটো অকণমান ক'ৰবাত নহয় ক'ৰবাত কমি আহে কাৰণ আমি যেতিয়া কলেজত পঢ়োঁ হোষ্টেলত থাকোঁ তেতিয়া হয়তো আমি তাত কম সময়ৰ কাৰণে যাওঁ কেতিয়াবা 15 দিন কেতিয়াবা এমাহ ছমাহৰ মূৰত তো ইমান মানে সময় নাথাকে যে আমি গাঁওখনত ঘূৰি গাঁওখন ভালকৈ চাবৰ কাৰণে কিন্তু যেতিয়া মই প্ৰথম ছবিখনৰ যেতিয়া আমাৰ তাতে দৃশ্যগ্ৰহণ চলি আছিলে সেইখিনি সময়ত মই 8 মাহ চাগে মই মোৰ গাঁৱত থাকিলোঁ আৰু তেতিয়া মই যিটো গাঁৱৰ পৰিৱেশ আমাৰ আমি কওঁ যে আমি দুখীয়া কিন্তু মোৰ এনেকুৱা লাগিছিলে যেন মইহে বেছি দুখীয়া কাৰণ চহৰত মানুহৰ সময় নাথাকে তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত দৌৰি থাকে অনবৰতে দৌৰি থাকে পইচাৰ পিছত কিবা পিছত বিভিন্ন বস্তুৰ পিছত দৌৰি থাকে আৰু কিয় দৌৰি থাকে কিয় ইমান পইচা লাগে কি কাৰণত লাগে কি কৰিব যেন ধৰিব মানে নাজানে এনেকুৱা ধৰণৰ কিন্তু মই এনেকুৱা অনুভৱ কৰিলোঁ আমি সকলোৱে জানো যে আমি এদিন মৰিবই লাগিব কিন্তু আমি এদিন মৰিম বুলি জনাৰ পিছতো আমি কেতিয়াবা নিজৰ জীৱনৰ লক্ষ্যটো মানে আমাৰ হেৰাই যায় কিন্তু যেতিয়া মই মোৰ গাঁওখনত আহিলোঁ তেতিয়া মোৰ এনেকুৱা এটা লাগিলে যে সুখ বোলা যিটো বস্তু আমি সৰুতেও পঢ়িছিলোঁ এটা কবিতা আছিলে সুখ বুলি মানে সেই সুখ বিচাৰিও আমি ক'ত তাৰমানে তেতিয়া মই ল'ৰা ছোৱালীখিনি চাই মোৰ এনেকুৱা লাগিলে যে তেওঁলোকৰ বহুত বস্তু নাই কিন্তু তথাপিও সিহঁতি যিধৰণে আমাৰ নদীখনৰ লগত পথাৰখনৰ লগত সম্পৰ্ক যিধৰণে সিহঁতি হাঁহি থাকে সেইখিনিয়ে মোক বহুত ইনস্পায়াৰ কৰিলে আৰু তাৰপিছত আকৌ এটা ডাঙৰ কথা হ'ল যেতিয়া মই সিহঁতক বহাগী বিদায়ত যেতিয়া এই যে কৃত্ৰিম মানে যন্ত্ৰপাতিৰে সিহঁতি এয়া মানে এটা ৰক বেণ্ডৰ নিচিনাকৈ পাৰফৰ্ম কৰি আছিলে পাপন দা জুবিন দা বা আৰু এনেকৈ বিভিন্ন আমাৰ আৰ্টিষ্টৰ তেওঁলোকৰ গানবিলাক লৈ সিহঁতি পাৰফৰ্ম কৰি আছে তেওঁলোকে সেই থাৰ্মকলৰ যিখিনি যন্ত্ৰপাতি সেইখিনি লৈ যিমান আনন্দত তাৰমানে তেওঁলোকে যেনেকৈ মানে পাৰফৰ্ম কৰিছিলে সেইখিনি দেখি মই আচলতে আবিভূত হ'লোঁ মই ভাবিলোঁ যে নিজৰ সেই মানে ৰিয়েল গীটাৰখন বা বাকী ইনষ্ট্ৰুমেণ্টবিলাক নাথাকোতেও সিহঁতি কিমান আনন্দ মানে শিশুৰ মাজত যিটো সিহঁতৰ যিটো সেই আনন্দটো যিটো আমাৰ মাজে লাহে লাহে হেৰাই যায় শিশু সেইখিনি সময়ত সিহঁতি একো নেচাই দি আছে কিন্তু লাহে লাহে আমি মানে হেৰাই যায় সেই বস্তুটো ডাঙৰ হোৱাৰ লগে লগে বৰষুণত তিতিবলৈ আমি পাহৰি যাওঁ গছত উঠিবলৈ পাহৰি যাওঁ পথাৰখন চাবলৈ আমাৰ সময় নাই কিন্তু শিশুৰ মাজত সেই বস্তুখিনি আছে আৰু তাহাঁতক যেতিয়া মই কৈছিলোঁ যে তোমালোকক লৈ মই এখন চিনেমা বনাব খোজোঁ আৰু তোমালোকে জীৱনত কি কি হ'ব খোজা বেছিভাগ মোৰ যিখিনি ল'ৰা ছোৱালীয়ে ভিলেজ ৰক্সাছত কাম কৰিছে তেওঁলোকৰ বেছিভাগেই তেওঁলোকৰ দেউতাকে হাজিৰা কৰে মাক হাউচ ৱাইফ ঘৰত থাকে কিন্তু মই যেতিয়া তেওঁলোকক সুধিছিলোঁ যে তোমালোকে কি হ'ব খোজা তেতিয়া তেওঁলোকে কৈছে মই ছাইণ্টিষ্ট কোনোবাই বৈজ্ঞানিক হ'ব খোজে পাইলট হ'ব খোজে ইঞ্জিনিয়াৰ হ'ব খোজে জুবিন গাৰ্গ হ'ব খোজে চ' মোৰ এনেকুৱা লাগিলে যে এই যে আমি শিশু হৈ থাকোঁ যে আমি সপোন দেখিব পাৰোঁ লাহে লাহে যে আমাৰ সেই সপোনবোৰ হেৰাই যায় এটা নিজৰ যে কনফিডেন্সটো যিটো সেইটো যিটো নোহোৱা হৈ যায় আমাৰ মোৰ নিজৰ নোহোৱা হৈ গৈছিলে চ' মই তাহাঁতক দেখি মই নিজেও ঘূৰাই পালোঁ আৰু মই ভাবিলোঁ আমি কিয় তেনেকুৱাই হৈ থাকিব নোৱাৰোঁ কিয় আমি নদীখনৰ লগত তেনেকৈ সদায় বৰষুণত আমাৰ এটা সময়ত সৰুতে একো নাই বানপানী আমাৰ মোৰ মনত আছে সৰুতে হেল বনাওঁ আমি ফূৰ্তি কৰোঁ বানপানী আহিলে যেন ভালে পাওঁ মই বানপানীক ছাপোৰ্ট কৰা নাই যে বানপানী মানে সেয়া কিন্তু মই কৈছোঁ কেনেকৈ লয় এই যে
যিকোনো প্ৰকৃতিৰ বস্তুক সিহঁতি কেনেকৈ লয় আৰু তাহাঁতি যেনেকৈ সপোন দেখিব পাৰে, ধনী হওক, দুখীয়া হওক, চহৰৰ হওক, গাঁৱৰ হওক, তেতিয়া মোৰ লাগিলে যে আমি আজিকালি আমি এটা যান্ত্ৰিক মোবাইল লৈ ব্যস্ত, সৰু সৰু ল'ৰা ছোৱালীবিলাক ভিডিঅ' গেম লৈ ব্যস্ত, মোৰ এনেকুৱা লাগে যে এইখিনি সময় যিটো মই ৰিয়েলাইজ কৰিছোঁ, যিটো মোৰ অনুভৱ হৈছে, সেইটো গোটেই পৃথিৱীখনক মই জনাব লাগে। আৰু তেতিয়াই মোৰ ভিলেজ ৰকষ্টাৰ্ছৰ আৰম্ভণি হ'ল। এজনী সৰু ছোৱালী এটা গ্ৰুপ এটা তাইৰ এই যিটো ল'ৰাকেইটাৰ লগত তেওঁলোকৰ যিটো এটা গ্ৰুপ, যিটো তেওঁলোকৰ এটা সম্পৰ্ক, আৰু তাৰপিছত কেনেকৈ ৰক বেণ্ড, বিশেষকৈ ধুনুৱে কেনেকৈ এখন গীটাৰৰ কাৰণে কেনেকৈ সপোন দেখে, তাৰ মাজত আৰু বহুত বস্তু আছে। আপোনালোকে কালি ছবিগৃহত, আজি মই নাজানো কোনে কোনে চাইছে, কালি ছবিগৃহত আহি আছে 28 ছেপ্টেম্বৰত। আৰু এই ছবিখন কৰাৰ কাৰণে মোক ঈশ্বৰ আৰু প্ৰকৃতিয়ে, মোৰ পৰিয়াল, বন্ধুবৰ্গ সকলোৱে বহুত সহায় কৰিছে। তাৰপিছতে যেতিয়া বহুত কষ্টৰে ফিল্মখন কৰা হৈছে, 4 বছৰ আমি শ্বুটিং কৰিছোঁ মল্লিকা দাস, মোৰ হেৰি হয় ভতিজা, মোৰ চৰি ভতিজা নহয়, মোৰ খুৰা ছোৱালী হয় মোৰ, গতিকে তাই মোক সদায় বহুত সহায় কৰিছে। মোৰ ল'ৰা ছোৱালীকেইটাই মোক যিখিনিয়ে কাম কৰিছে সিহঁতে সহায় কৰিছে, তাৰ কাৰণে আজি ইয়াতে উপস্থিত হৈছোঁ, আজি আমি ইমানখিনি পাইছোঁ। আকৌ তাৰোপৰি আমাৰ এই চিনেমাখন যেতিয়া কৰি আছিলোঁ, তেতিয়া ইণ্ডিপেণ্ডেণ্ট এনেকুৱা চিনেমা কৰাৰ কাৰণে কিছুমান প্লেটফৰ্ম আছে, সেইটোক ৱৰ্ক ইন প্ৰগ্ৰেছ বুলি কয়। মই মোৰ যিখিনি ফিল্ম মেকাৰে হয়তো আমিও গম নাপাওঁ, তেওঁলোকৰ কাৰণে মই ক'ব বিচাৰিছোঁ যে এনেকুৱা ফাণ্ড নাথাকিলে সহায় কৰাৰ কাৰণে পৃথিৱীত এনেকুৱা কিছুমান অনুষ্ঠান আছে, প্লেটফৰ্ম আছে, ৱৰ্ক ইন প্ৰগ্ৰেছ। তাত আপুনি 5 মিনিটৰ ভিডিঅ', কেতিয়াবা 30 মিনিটৰ, যিমান কাম কৰে এনেই এডিট কৰি পঠিয়াব পাৰে। চ' আমাৰ এই চিনেমাখন ইয়াত গৈছিলে NFDC, তাৰপিছতে হংকং এছিয়ান ফাইনেন্সিয়েল ফৰাম, তাৰ পৰা কানছত গৈছিলে, তালিনত গৈছিলে, এইবিলাকত ঘূৰি তাৰপিছত আমি কালাৰ কাৰেকশ্যনৰ কাৰণে এটা এৱাৰ্ড পাইছিলোঁ, যিটো বেংকক হোৱাইট লাইট ষ্টুডিঅ', সকলোকে মই ধন্যবাদ জনাব খুজিছোঁ। তাৰপিছত আমাৰ ছাউণ্ডৰ কাম কৰিছিলে অমৃত প্ৰীতম, তেওঁক মই অশেষ ধন্যবাদ জনাইছোঁ। আকৌ এনেকৈ আমাক আৰু কেতিয়াবা মই পাহৰিও যাওঁ, বেয়া নাপাব যদি কোনোবাক মই পাহৰি গৈছোঁ, ধন্যবাদ জনাবৰ কাৰণে। আৰু ছ'চিয়েল মিডিয়াত, কাৰণ মোৰ এনেকুৱা কোনো মাৰ্কেটিং টীম নাছিলে, আমাৰ এনেকুৱা সামৰ্থ্যও নাছিলে, মানে মানুহ নাছিলে যে এইবিলাক কৰাৰ কাৰণে, গতিকে সদায় কামটোতে আমি মন দি আছিলোঁ। আৰু সেইটোৰ কাৰণে ছ'চিয়েল মিডিয়া, ফেচবুকৰ সকলোৱে আমাক প্ৰথমৰ পৰাই বহুত মানে এটা মৰম আৰু ছাপৰ্ট কৰি আহিছে, তেওঁলোককো মই ধন্যবাদ জনাইছোঁ। আকৌ আমাৰ যেতিয়া টৰণ্টত আৰম্ভ হৈছিলে, টৰণ্ট ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল, যিখন আমাৰ কমপ্লিট সম্পূৰ্ণ ফিল্মখন হোৱাৰ পিছত আমাৰ ৱৰ্ল্ড প্ৰিমিয়াৰ হৈছিলে, তাৰ পৰা তেতিয়ালৈকে এটা মোৰ সপোন সদায় আছিল যে চিনেমাখন ডাঙৰ ফেষ্টিভেললৈকে যাওক, পৃথিৱীৰ সকলোতকৈ ডাঙৰ বুলি কয় কানছ, টৰণ্টো, বাৰ্লিন এণ্ড ভেনিচ। চ' মোৰ সপোন আছিলে যে চিনেমাখন তালৈকে যাওক। আৰু যেতিয়া টৰণ্টত গৈছিলে সেইদিনা, আচলতে মই সেইদিনাই মোৰ ডেট ৱাজ মাই ডে, লাইক সেইটো মোৰ সকলোতকৈ ডাঙৰ দিন আছিল। কিন্তু মই কেতিয়াও ভবা নাছিলোঁ যে তাৰপিছত এতিয়ালৈকে আমি 80খন ফেষ্টিভেল যাম, আমি 44 এৱাৰ্ড পাইছোঁ, আৰু তাৰে লগতে আমি নেশ্যনেল এৱাৰ্ড, আৰু এতিয়া খুবেই মানে এটা সপোন এনেকুৱা পূৰা হ'ল যে ভিতৰে মই আশা কৰি আছিলোঁ ইমান মৰম পোৱাৰ পিছত। কাৰণ অকল যে আমি এৱাৰ্ড পাইছোঁ, ফেষ্টিভেলত গৈছোঁ, সেইটো মোৰ কাৰণে ডাঙৰ কথা, কিন্তু তাতকৈ ডাঙৰ কথা যে পৃথিৱীৰ বিভিন্ন ঠাইত ঘূৰি আছোঁ, চিনেমাখন চোৱাৰ পিছত মানুহখিনিয়ে মোৰ ওচৰত যিটো আহে, মই নিজেও নাজানো, মই নিজেও এনেকুৱা লাগে যে সঁচাকৈ এইখন চিনেমা মই আৰু মল্লিকাই বা আমি ল'ৰা ছোৱালীকেইটাই লগ লাগিয়ে বনালোঁ নেকি। তেওঁলোকে যিটো আশীৰ্বাদ আৰু মৰম দিছে, মই ভাবোঁ যে সেইটোৰ কাৰণে আজি ইমানখিনি পাইছোঁ। আৰু আজি অস্কাৰৰ কাৰণে ভাৰতবৰ্ষৰ পৰা ছিলেকশ্যন হৈছে, আৰু খুবেই বহুত ভাল লাগিছে। আৰু তাৰপিছত PVRয়ে মোক কেতিয়াবাই মুম্বাই ফেষ্টিভেলত আমাৰ বেষ্ট ফিচাৰ ফিল্ম আৰু 3টাকে আমি এৱাৰ্ড পাইছিলোঁ, তাৰ পিছৰ পৰাই PVRয়ে লাগি আছিলে আচলতে। চ' PVRক মই ধন্যবাদ জনাই গৈছোঁ যে তেওঁলোকে বাকাও পেন ইণ্ডিয়া ৰিলিজ কৰি আছে কেইবাটাও চিত্ৰগৃহত। আকৌ কামাখ্যা ফিল্মছ, ইয়াতে তেওঁলোকে আমাৰ 40টা চাগে
ময়ো একদম এক্সেক্টলি স্কট মুখো এতিয়ালৈকে দিয়া নাই, চাগে কালিৰ পৰা আমাৰ ছবিগৃহত আহিব। গতিকে বহুত মই আজি মই যেতিয়াই মানে মই বহুত মানে ফেচবুকত হওক ইনষ্টাগ্ৰামৰ পৰা আদি কৰি টুইটাৰৰ পৰা আদি কৰি মেইলৰ পৰা মানুহবিলাকে মোক কৈ থাকে যে এৱাৰ্ড পালে হ'ব নেকি, এৱাৰ্ড পোৱা মানে আমি চাব নালাগে নেকি, সকলোৱে কৈ থাকে আৰু আজি আহিছে। আকৌ মই সেইকাৰণে আপোনালোকক অনুৰোধ জনাইছোঁ, আপোনালোকে আহক ছবিখন চাওক, খুব ভাল লাগিব। আৰু যেতিয়াৰ পৰা এইবিলাক আমাৰ যেতিয়াৰ পৰাই আমাৰ জাৰ্ণিটো আমাৰ আৰম্ভ হৈছে তেতিয়াৰ পৰা মিডিয়াই আমাক যথেষ্টভাৱে ছাপোৰ্ট কৰি আছে, যে আপোনালোকক যথেষ্ট ধন্যবাদ প্ৰতিটো ক্ষেত্ৰতে। মই কেতিয়াও এতিয়ালৈকে মানে মাৰ্কেটিং বা এনেকুৱা প্ৰমোশ্যন পইচা খৰচ কৰিব লগা হোৱা নাই। বিভিন্ন প্ৰান্তৰ পৰা ভাৰতৰ বিভিন্ন লাইক প্লেটফৰ্মত মিডিয়াই মানে সদায় ছাপোৰ্ট কৰি আছে, সেইকাৰণে মই তেওঁলোকক অশেষ ধন্যবাদ জনাইছোঁ। আৰু কিবা ক'ব লগা আছে যদি মই নাজানো আচলতে চিনেমাখন মই এনেকুৱা এটা অ'কে ইমানখিনি পইচা মোৰ হাতত আছে তেনেকৈ মই আৰম্ভ কৰা নাছিলোঁ। 4 বছৰ কাম কৰা হৈছে, মোৰ হাতত এটা কেমেৰা আছিলে কেনন 5D Mark II, সেইটোৱে মোৰ ৱেপন মানে লগৰীৰ নিচিনা আছিলে, গতিকে সেইটো লৈয়ে মই কাম কৰিছিলোঁ। মায়ে মোক ভাত ৰান্ধি খুৱাই আছিল, আকৌ যিখিনি ফেমিলিয়ে বহুতখিনি হেল্প কৰিছে। চ' মোৰ পইচাটো আচলতে কেতিয়াবা 3 মাহৰ মূৰত মোক পইচাৰ প্ৰয়োজন হৈছে, কেতিয়াবা 4 মাহৰ মূৰত, কেতিয়াবা 6 মাহৰ মূৰত মোৰ পইচাটো তেনেকৈ খৰচ কৰা হৈছে। মই যেনেকৈ ৱৰ্ক ইন প্ৰগ্ৰেছ বিলেখন বেলেগ বেলেগ ঠাইত ঘূৰিছোঁ, আৰু মোৰ প্ৰথম চিনেমাখনৰ কাৰণে বম্বে মানে অসম এনেকৈ মই হৈ থাকিবলে এনেকৈ মোৰ ট্ৰাভেলিং বা এইবিলাকতো বহুত খৰচ হৈছে। চ' অনেষ্টলি স্পিকিং মই এতিয়ালৈকে একো মানে এনেকুৱা বনোৱা নাই, কিন্তু সকলোবিলাক পষ্ট প্ৰডাকশ্যন যেনেকৈ ছাউণ্ডত চবতকৈ বেছি চাগে মোৰ ছাউণ্ডত খৰচ হৈছে। আকৌ মানে যিখিনি মই দিব পাৰোঁ মোৰ বাজেটতকৈ সকলোতকৈ ছাউণ্ডত খৰচ হৈছে, বাকী যিবিলাক আমাৰ পিছত গ্ৰেডিঙত DCP বহুত কিবাকিবি থাকে এইবিলাকত পষ্টাৰ বনোৱাৰ পৰা ট্ৰেইলাৰ বনোৱাৰ পৰা, গতিকে মই এনেকৈ ভাবোঁ চাগে 20 লাখৰ পৰা 25 হ'ব পাৰে, কিন্তু মই একজেক্ট ফিগাৰটো ক'ব নোৱাৰোঁ। নহয় ৰিলিজ অসমত হ'ব, তাৰপিছতে মই গোটেইকেইখন চিটি মনত নাই, কিন্তু মুম্বাই, দিল্লী, হায়দৰাবাদ, কোচি, বেংগালোৰ, দেন পুনে, কলকাতা, ইমানখিনিলৈকে মই জানো। কিন্তু তাক বাদি যেতিয়াই আচলতে এই অস্কাৰৰ কাৰণে যিটো এনাউন্সমেণ্ট হ'ল তাৰপিছত এতিয়া বহুতে মানে ৱাকাও যিটো প্লেটফৰ্ম, মই সেইটোৰ কথাও ক'ব খুজিছোঁ, PVR যিটো ৱাকাও প্লেটফৰ্ম, সেইটো এনেকুৱা এটা প্লেটফৰ্ম যে আপুনি যেতিয়াই মন যায় হয়তো মানে এবছৰ দুবছৰ যেতিয়াই মন যায় নিজেই আপোনাৰ এটা শ্ব' ক্ৰিয়েট কৰিব পাৰে। যদি বেংগালোৰত চাব খুজিছে চিনেমাখন, তেওঁলোকে যদি আমাক আৰু PVRক কণ্টেক্ট কৰে যে আমি এটা শ্ব' ক্ৰিয়েট কৰিছোঁ, আমাৰ 40জনমান মানুহ আছে, আমি চাব বিচাৰিছোঁ, তেতিয়াও এটা শ্ব' হয়। এইটো যেনেকৈ আমাৰ ইয়াতে ৰিলিজ হৈছে, চিনেমাখন আহিছে, এসপ্তাহ চলিছে, দুসপ্তাহ চলিছে, তাৰপিছত বন্ধ হৈ গৈছে। ৱাকাও যিটো PVR, এইটো আচলতে ইণ্ডিপেণ্ডেণ্ট ফিল্ম মেকাৰবিলাকক ছাপৰ্ট কৰাৰ কাৰণে হৈছে। চ' এই প্লেটফৰ্মটো এইটোৱে মানে এটা ভাল কথা যে আপোনাৰ এতিয়া যদি ধৰক কিছুমান চিটিত নাই, যেনেকৈ হয়তো মানে এনেকুৱা হয় পঞ্জাৱত একো নাই এনেকুৱা, কিন্তু পঞ্জাৱৰ মানুহে আমাক ফোন কৰি তাতে যদি PVR থিয়েটাৰ আছে তেওঁলোকে ক'ব পাৰে যে আমি শ্ব' এটা ক্ৰিয়েট কৰিব খুজিছোঁ, তো শ্ব' এটা ক্ৰিয়েট হৈ যাব। চ' দেট ইজ দ্য বিউটি একচুৱেলি। ইয়েছ প্লিজ। ৰাইট, হয় হয়, কেন ইউ জাষ্ট মানে আপুনি প্ৰথম প্ৰশ্নটো প্ৰথমতে কৰিব, মানে ইটছ এ ফিকশ্যন, টোটেল ফিকশ্যন, গোটেই চিনেমাখন ফিকশ্যন। কাৰণ মানে কাৰণ আমি যেনেকৈ পৰিৱেশত শ্বুট কৰিছোঁ সেইখন দেখি পেলাই এনেকুৱা লাগিছে বহুত ৰিয়েল লগা কাৰণে মানুহে ভাবে যে ফিকশ্যন নে নন ফিকশ্যন, কিন্তু এইটো এটা ফিকশ্যনেল ষ্টৰি হয়।
সো ফিকশনাল স্টোরি ছবি এখন বনালে আপনার বহুত কথা প্রথমৰ পৰা কি ডায়লগ আহিছে এটা সিনে এটা লৈকে লৈ গৈ থাকে আৰু যেতিয়া আপোনাৰ গান নাথাকে সিনেমাত আপোনাক এটা সিন বাই সিন লৈ যাব লাগে তেতিয়া বহুত ডিফিকাল্ট হয় মানুহখিনি ধৰি থাকি সেই কাহিনীটো কোৱাটো গতিকে এখন ফিকশনে হয় কমপ্লিট ফিকশন হয় তাৰপিছত কি কৈছিলে হয় সেইটো আচলতে মই আজি ইয়াতে পাতিব খোজা নাছিলোঁ খালি মই এইটোৱে ক'ব খুজিছোঁ যে মল্লিকাৰ বহুত অৱদান আছে আৰু অমৃতদাৰো বহুত অৱদান আছে আৰু মই এইটোৱে ক'ব খুজিছোঁ যে চিনেমাখন মই ৱৰ্কিং প্ৰগ্ৰেছত ঘূৰি আছিলোঁ যেতিয়া এডিটিং কৰা নাছিলে টৰণ্টো ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলেও চিনেমাখন চাউণ্ডৰ নোহোৱাকৈ আমাক ছিলেক্ট কৰিছিলে যেতিয়া ছিলেক্ট হৈছে তাৰপিছতহে আমি চাউণ্ডৰ কাম কৰিছোঁ কিন্তু মই এইটো কথা ক'ব খুজিছোঁ যে তেওঁৰ বহুত কণ্ট্ৰিবিউশ্যন আছে কিন্তু বাকী তাতে লোকেশ্যন চাউণ্ডটো বা যিটো চাউণ্ড ডিজাইন হয় সেইটো জুৰিয়ে সেইটো কৰিছে মই এজ এ প্ৰডিউচাৰ এজ এ ডিৰেক্টৰ মল্লিকাই 4 বছৰ ধৰি মোৰ লগত যিখিনি কাম কৰিছে সেইটো হিচাপত এখন কম থাকে মই নাম দিছোঁ আৰু আজি এবছৰে তাইৰ নামটো চিনেমাখনত আছে গতিকে এইটো জুৰিৰ ডিচিজন মই একো ক'ব নোৱাৰোঁ খালি মই এইখিনিয়ে কৈছোঁ যে তেওঁলোক দুজনেৰে বহুত বেছি কণ্ট্ৰিবিউশ্যন আছে চ' মই তেওঁলোক দুজনৰ কাৰণে গ্ৰেটফুল আচলতে এনেকুৱা হয় যে আজি মোৰ এখন 3খন চিনেমা বনালোঁ অন্তৰ্দৃষ্টি মেন অফ দ্য বাইনকুলাৰ্ছ ভিলেজ ৰক্সাৰ্ছ এণ্ড ৰিচেণ্টলি আমি বুলবুল কেন সিং টৰণ্টো ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত প্ৰিমিয়াৰ কৰি আহিছোঁ ৱৰ্ল্ড প্ৰিমিয়াৰ বুচানত গৈ আছোঁ এছিয়ান প্ৰিমিয়াৰ কাৰণে ইণ্ডিয়া প্ৰিমিয়াৰ আমাৰ মুম্বাই ফিল্ম ফেষ্টিভেলত হৈ আছে তাৰপিছত আমি অতি সোনকালে এনাউন্স কৰিম চাগে আমাৰ ডাঙৰ ইউৰোপৰ এখন ফেষ্টিভেল আৰু US আমি আমাৰ জাৰ্ণিটো আমি খুবেই সুখী যে ভিলেজ ৰকছাৰতকৈ আৰু অকণমান বেলেগ হৈ গৈ আছে আচলতে ডাঙৰ যিবিলাক ফিল্ম ফেষ্টিভেল মই সেইটোও জনাব বিচাৰিছোঁ ডাঙৰ ফেষ্টিভেলে যদি তেওঁলোকৰ ৱৰ্ল্ড প্ৰিমিয়াৰ হয় চিনেমাখন যদি তাতে আহে বেলেগ ফেষ্টিভেলে ল'ব নিবিচাৰে সৰু তাতকৈ সৰু ফেষ্টিভেলে লয় কিন্তু ডাঙৰে তেওঁলোকে ৱৰ্ল্ড প্ৰিমিয়াৰ বিচাৰে কিন্তু ইণ্টাৰেষ্টিংলি আমাৰ মানে সৌভাগ্য যে এইবাৰ ডাঙৰ ডাঙৰ মানে বেলেগ বেলেগতো ফেষ্টিভেলত গৈ আছে চ' এইটো যিটো জাৰ্ণি এই জাৰ্ণিটো আমি নিজে কমপ্লিট কৰা হৈছে তাৰপিছত অস্কাৰৰ যিটো এটা কেম্পেইন বা প্ৰমোশ্যন হয় এইটোক লৈ বহুত আগৰ পৰাই কথা চলি আহিছে আৰু যিখিনি জনা মানুহ আছে আই থিংক গভৰ্ণমেণ্টৰ পৰা ফিল্ম ইণ্ডাষ্ট্ৰীৰ পৰা যিখিনিয়ে তেওঁলোকে এই কথাটো জানে আৰু এই কথাটো চাগে জুৰিও জানে সেইকাৰণে যে আমি চিনেমাখন কেনেকৈ বনাইছোঁ এখন বহুত বেছি ভেৰি ইণ্ডিপেণ্ডেণ্ট ফিল্ম কেনেকৈ বনাইছোঁ জানে সেইকাৰণে চাগে ছিলেক্ট কৰাৰ পিছতে জুৰিয়ে কৈছে যে কিমান পইচাৰ তেওঁ কৈছে যে 3 কোটি ইমানমান সেইটো এটা মিনিমাম এটা পইচাৰ খৰচ হয় আৰু কেনে আজিলৈকে মই কেতিয়াও এনেকৈ ভবা নাই যে কেনেকৈ হ'ব আচলতে কিবা এটা শক্তিয়ে ইমানলৈকে টানি লৈ আহি আছে আৰু সেইটোৰ কাৰণে মই মোক মানে মোৰ গুৰু আছিলে এজন তেওঁ মোক হিন্দী শিকাইছিল মই অকণমান বহলকৈ কথাবিলাক কৈ আছোঁ এতিয়া তেওঁ গুৰুৱে মোক কৈছিল যে ৰীমা পইচাৰ পিছত দৌৰিব নালাগে লক্ষ্মীৰ পিছত সেয়া কৰিব লাগে লক্ষ্মী মই কথাটো বুজি নাপাই তেওঁক সুধিছিলোঁ আপুনি আচলতে কি ক'ব বিচাৰিছে তেওঁ কৈছে যে লক্ষ্মী পইচাটো সকলোৱে ইনকাম কৰিব পাৰে কিন্তু লক্ষ্মী এনেকুৱা এটা বস্তু যে আপুনি আপোনাৰ নিজৰ হৈ নাথাকে সেইটো যেনেকৈ শচীন তেণ্ডুলকাৰ আজি যদি তেওঁৰ কিবা এটা হয় পৃথিৱীৰ বিভিন্ন তেওঁৰ যিমান পইচা আছে তাতকৈ বেছি আহি যাব সেইটো যেতিয়া অস্কাৰৰ ছিলেকশ্যন হোৱা নেক্সট ডে মই মৰ্ণিং যেতিয়া খাৰ পাইছোঁ মই মানে কান্দি গৈছোঁ ইমান মানুহে টুইট কৰি আছে মেছেজ কৰি আছে তেওঁলোকে মোক কৈছে যে আমি মানে আপোনাক পইচা উঠাই দিম কিমান কণ্ট্ৰিবিউট কৰিব মানে মনীষ মুণ্ড্ৰা তেওঁ দৃশ্যম ফিল্মৰ তেওঁ কৈছে যে 10 লাখ টকা দিব কোনোবাই কৈছে মই 15,000 টকা দিম তেওঁলোকে এইটো দিম যে নিজে দিম এনেকৈ কোৱা নাই তেওঁলোকে কৈছে আমিতো দিমেই আমাৰ যিমান মানে ৰিলেটিভছ আছে ফ্ৰেণ্ড আছে তেওঁলোকেও মানে দিব আমি মানে এইখিনি সহায় কৰি দিম চ' সেইদিনাই আচলতে মোৰ ৰাতিপুৱা এনেকুৱা ফিল হ'ল যে চাগে অস্কাৰটো পায়েই গৈছোঁ ইয়াতকৈ আৰু কি হ'ব পাৰে যে ইমান মানুহে আপোনাক পইচাটো দিবৰ কাৰণে ৰেডি হৈ আছে কিন্তু মই ভাবোঁ যে
এইটো এটা বহুত ডাঙৰ কথা। মই সকলোকে মানে জুৰি সকলোকে ধন্যবাদ জনাব খুজিছোঁ যে আমাক নেশ্যনেল এৱাৰ্ড বেষ্ট ফিল্ম দিছে। ইমান এখন আমি কম খৰচত বনোৱা, মই যিটো আপোনালোকক এমাউণ্ট দিছিলোঁ পইচাটো, সেইটোতো মোৰ ট্ৰেভেল গোটেইখিনি সেয়া হৈ, কিন্তু একচুৱেল ফিল্মখনত মোৰ সিমান খৰচ হোৱা নাই। কিন্তু ইমান ইণ্ডিপেণ্ডেণ্টলি ফিল্ম বনোৱা এখন ফিল্মক আজি ইমান চিনেমা বিভিন্ন লেংগুৱেজ, মেইন ষ্ট্ৰীমৰ লগত আমি হিন্দী ফিল্মৰ লগত কম্পিট কৰিব লাগে, তাৰপিছত তেওঁলোকে আমাক নেশ্যনেল এৱাৰ্ড দিছে, তাৰপিছত অস্কাৰৰ কাৰণে ছিলেকশ্যন কৰিছে, ইমান এটা আচলতে যিখিনি নতুন আমাৰ নিচিনা উঠি অহা সেইখিনিৰ কাৰণে এইটো এটা বহুত ইনস্পায়াৰিং হয়, বহুত এটা ডাঙৰ কথা। গতিকে তেওঁলোকে যেতিয়া এইটো আৰম্ভণি কৰিছে আৰু তেওঁলোকে যেতিয়া জানেই যে কেনেকৈ ইণ্ডিপেণ্ডেণ্টলি বনাইছোঁ, সেইকাৰণে মোৰ অলৰেডি মই অসম চৰকাৰক বহুত বহুত ধন্যবাদ জনাইছোঁ যে তেওঁলোকে 50 লাখ টকা মানে আমাক সহায় কৰিবৰ কাৰণে তেওঁলোকে ঘোষণা কৰিছে, তাৰপিছতে মানে টেক্স ফ্ৰীৰ কাৰণেও সেয়া কৰিছে। মই আচলতে ইমান বেছি ব্যস্ত হৈ আছোঁ যে মই গোটেই ইনফৰ্মেশ্যনবিলাকো ভালকৈ মানে পোৱা নাই, মই বহুত ব্যস্ত আচলতে এইকেইদিন। গতিকে কিন্তু মই এনেকুৱা লাগে যে ইমান যে মোক পাব্লিকে মোক কৈ আছে, মই কালিও কৈছোঁ নিউজ লাইভে কিবা এটা মানে তেওঁলোকে সহায় কৰিবৰ কাৰণে শ্ব' এটা পাতিছিলে, তো তেওঁলোকৰ তাতেও মই কৈছোঁ যে মোক মানে যিখিনিয়ে আমাক নৰ্মেল মানুহখিনিয়ে যে ইমান মৰম দিছে সেইখিনিয়ে মোৰ কাৰণে যথেষ্ট। তেওঁলোকৰ পৰা পইচা ল'বৰ কাৰণে মই এটা অকণমান মই প্ৰস্তুত এতিয়াও মোৰ মই নিজকে কৰিব পৰা নাই, আৰু এইটো এটা বহুত ডাঙৰ এটা দীঘলীয়া প্ৰচেছ। আকৌ মই এতিয়া 1 তাৰিখৰ ভিতৰত গোটেই মেটেৰিয়েলবিলাক পঠিয়াব লাগে অস্কাৰৰ কাৰণে। মোৰ নতুন চিনেমাখন জাষ্ট আৰম্ভণি হৈছে, যথেষ্ট মোৰ ৰেছপঞ্চিবিলিটি আছে, আৰু আমাৰ এনেকুৱা কোনো মোৰ টীম নাই যে মোক লাগি থাকিব সহায় কৰিব। চ' সেইটো কাৰণে যদি চৰকাৰে, যিহেতু আমাৰ অসমতো এখন প্ৰথম অসমীয়া ছবি অস্কাৰৰ কাৰণে ছিলেক্ট হৈছে, গতিকে আকৌ ভাৰতবৰ্ষৰ তেওঁলোকেও জানে যে আমি কেনেকৈ ছবিখন বনাইছোঁ, যদি তেওঁলোকে সহায় কৰিব পাৰে আমাক তেতিয়াহ'লে মই মানে সেইটো মই বেছি ভাল পাম, মানে মই এনেকৈ পইচা আমাৰ মানুহখিনিৰ পৰা লোৱাতকৈ। হয় হয় মই গ্ৰহণ কৰিম, কিন্তু গোটেই যিকোনো বস্তু গভৰ্মেণ্টৰ তৰফৰ পৰা হ'লে মই ভাল হ'ব। মই যদি পাৰ্চনেলি ডিল কৰিব নালাগে, মই পাৰ্চনেলি ডিল কৰিব নালাগে, মই সুখী হ'ম, কাৰণ মোৰ অলৰেডি বহুত কাম কৰিব লগা আছে। আপোনালোকে মোৰ ক্ৰিয়েটিভ যিটো জাৰ্ণি তাক সহজ কৰিবৰ কাৰণে মই যাতে এইটো গভৰ্মেণ্টৰ তৰফৰ পৰা তেওঁলোকে যদি কথা পাতে মই খুবেই মানে সুখী। হয় হয় আজি প্ৰিমিয়াৰ হ'ব, আচলতে মই একজেক্টলি পঢ়িবই পৰা নাই, 7:30 অ'কে চিনেপলিচ নহয়, তাত আচলতে মই এইটোৱে ক'ব বিচাৰিছোঁ যে প্ৰিমিয়াৰ পাতিলে এটা প্ৰব্লেম হয়, মই পাতিব বিচৰা নাছিলোঁ কিন্তু পিছত মানে পাতিব লগা হয়, কাৰণ ইমান আপোনালোকে সকলোৱে ইমান মৰম দি আছে, সাংঘাতিক ঘট মই কৈ আছোঁ যে এওঁলোকে যিখিনিয়ে মোক মানে জি প্লাছে বহুত সহায় কৰি আছে, প্ৰিয়ংকা বৰুৱা তেওঁ সহায় কৰি আছে, ভোডাফোনে সহায় কৰিছে, আমাৰ এইবিলাক কমিউনিকেশ্যন মিডিয়া পাৰ্টনাৰ এওঁলোকে এইকেইদিন যথেষ্ট মোক সহায় কৰি আছে,